উদুলি মুদুলি কাঁচ চলচ্চিত্ৰ মহোৎসৱৰ শুভাৰম্ভণি অনুষ্ঠান। ৰেড কাৰ্পেটত অন্যান্যসকলৰ লগতে খদমদম এজাক ভাৰতীয়। নেতৃত্বত কেন্দ্ৰীয় তথ্য সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ ঠাকুৰ। লগত কাৰ ৰেড কাৰ্পেটত দেখা গ'ল নৱাজুদ্দিন সিদ্দিকী, শেখৰ কাপুৰ, মাধৱন, পূজা হেগড়ে প্ৰমুখ্যে এজাক ভাৰতীয়ক। এইবুলি এই চলচ্চিত্ৰ সমাৰোহত ভাৰতবৰ্ষক দিয়া হৈছে কান্ট্ৰি অৱ অ'নাৰ সন্মান। প্ৰদৰ্শিত হ'ব অসমৰ পৰা নিৰ্বাচিত ছবিও। পিছে এই সকলোবোৰৰ ঊৰ্ধত ফ্ৰান্সৰ কাঁচ চলচ্চিত্ৰ মহোৎসৱক কেন্দ্ৰ কৰি ভাৰতীয় চলচ্চিত্ৰপ্ৰেমীৰ দৃষ্টি নিবদ্ধ দীপিকা পাডুকনৰ ওপৰতহে। ইয়াক কাঁ ফেষ্টিভেলৰ ৰেড কাৰ্পেটত মোহময়ী দীপিকা। অৱশ্যে কাৰ ৰেড কাৰ্পেটত দীপিকা ইয়াৰ প্ৰথম নহয়। 2017 চনৰ পৰাই এই ৰেড কাৰ্পেটত প্ৰতিবাৰেই খোজ দিছে দীপিকাই। কিন্তু পাৰ্থক্য ইমানেই যে ইমান দিনে ব্যক্তিগত প্ৰসাধন কোম্পানীৰ ব্ৰেণ্ড এম্বেচেডৰৰূপে কাৰ ৰেড কাৰ্পেটত খোজ কৰা দীপিকা এইবুলি প্ৰথমবাৰৰ বাবে কাঁ চলচ্চিত্ৰ মহোৎসৱলৈ আহিছে জুৰিৰ সদস্যৰূপে। তাতে একো, ভাৰতবৰ্ষই এইবাৰ পাইছে কাণ্ট্ৰি অৱ অ'নাৰ সন্মান। কলা আৰু সোণালী শাড়ী পিন্ধি অহা দীপিকা এই সন্মানত অভিভূত। It's not something that our country's sort of seen very often. So I think when we are given the opportunity, I think we take it with a lot of humility and a lot of gratitude. ইফালে মহোৎসৱৰ শুভাৰম্ভণিৰ আগদিনাই দীপিকাৰ পোছাকে দৃষ্টি আকৰ্ষণ কৰিছিল সকলোৰে। Keep that sort of alive and there are people who will want to sit in the comfort of their home and watch it on an OTT platform as well. উল্লেখযোগ্য যে এ আর রহমান, ঈশ্বরীয় রায়, উর্বশী রাওতালে, তামন্না ভাটিয়া আদিও গৈছে কাঁ চলচ্চিত্ৰ মহোৎসৱলৈ। প্ৰদৰ্শিত হ'ব অসমৰ পৰা নিৰ্বাচিত দুখনকৈ ছবি, বাগজান আৰু ভূমবাৰাইট। নিউজ ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।